ইউপিপিএললৈ স্বাগতম ৰিহন দৈমাৰীক। যিকোনো মুহূৰ্তত ৰিহন দৈমাৰীক আদৰিবলৈ সাজু ইউপিপিএল দল। আমি ওয়েলকাম কৰো, তেখেত যদি আহিব বিচাৰে আমি ওয়েলকাম কৰো, আমাৰ বাধা নাই। কংগ্ৰেছ মহাজোঁটৰ পৰা বিপিএফ ওলাই নাহিলে ব্যক্তিগত সিদ্ধান্ত লোৱাৰ হুংকাৰ দিছিল ৰিহন দৈমাৰীয়ে। আমাৰ বিপিএফ দলৰ সভাপতিকে আৰম্ভ কৰি সকলোকে মই ক'ম যে এতিয়া মহাজোঁট থকাৰ দৰকাৰ নাই, আমাৰ অঞ্চলটো উন্নয়ন কৰিব লাগে, সেইকাৰণে চৰকাৰৰ লগত থাকি সেইখিনি কামটো আমি কৰিব লাগে। যদি দলীয়ভাৱে যদি মহাজোঁটটো যদি মহাজোঁটৰ পৰা যদি আঁতৰি নাহে তেতিয়াহ'লে মই ব্যক্তিগতভাৱে মই সিদ্ধান্ত ল'ম। দৈমাৰীৰ এই ঘোষণাক যেন ইংগিত হিচাপে লৈছে ইউপিপিএলে, যাৰ বাবে আহিব বিচাৰিলেই ৰিহন দৈমাৰীক আদৰিবলৈ সাজু ইউপিপিএল। অৱশ্যে ইউপিপিএলৰ মজিয়ালৈ ৰিহন দৈমাৰীৰ সম্ভাৱ্য যাত্ৰাৰ চৰ্চা এয়াই প্ৰথম নহয়। শেহতীয়া বিধানসভা নিৰ্বাচনৰ পূৰ্বেও ৰিহন দৈমাৰীক প্ৰস্তাৱ দিছিল ইউপিপিএলে। ওদালগুৰিৰ পৰা ইউপিপিএলৰ প্ৰাৰ্থী হোৱাৰ প্ৰস্তাৱ দিয়া হৈছিল দৈমাৰীক, কিন্তু ইউপিপিএলৰ প্ৰস্তাৱ নাকচ কৰিছিল ৰিহন দৈমাৰীয়ে। ৰিহন দৈমাৰীক আমি অনুৰোধ কৰিছিলোঁ যে আপুনি ইউপিপিএলে যোগদান কৰক আৰু আমাৰ প্ৰাৰ্থী হওক। তেখেতৰ লগত প্ৰথমে আমাৰ লৰেঞ্চ ইছলাৰী ডাঙৰীয়াৰ লগত কথা পাতিছিল, ৰঞ্জিত বসুমতাৰী ওৰফে ফেৰেংগা ডাঙৰীয়াও লগ ধৰি তেখেতক অনুৰোধ কৰিছিল যে আপোনাৰ প্ৰাৰ্থী আহক, ওদালগুৰিৰ প্ৰাৰ্থীত্ব দিম। স্বয়ং মই গৈছোঁ, তেওঁৰ ঘৰত গৈছোঁ, কথা পাতিছোঁ, তেওঁৰ পৰিয়াল ল'ৰা ছোৱালীও পৰিবাৰো আছিল, কথা পাতিছোঁ, অনুৰোধ কৰিছোঁ যে আপুনি আহক আৰু। তেখেতে তেতিয়া কি কাৰণে নাহিল নাজানো, আৰু নহাৰ কাৰণে অৱশেষত প্ৰমোদ বড়ো ডাঙৰীয়াত তেখেতে মোকেই কেণ্ডিডেট হ'বলৈ ক'লে, যিহেতু ৰিহন খেলিব, বিপিএফৰ হৈ খেলিব, কাৰণে তেওঁৰ প্ৰতিৰোধ কৰিব পৰা, তেওঁক পৰাভূত কৰিব পৰা তেনেকুৱা প্ৰাৰ্থী নাই, আপুনি খেলিব লাগিব বুলি মোক জবৰদস্ত ধৰিলে আৰু উপায় নাই, মই খেলিলোঁ। ফলাফলটো আপোনালোকে চবেই দেখিছে কি হ'ল। পিছে নিৰ্বাচনৰ পূৰ্বৰ আৰু নিৰ্বাচনৰ দুমাহ পাছৰ এই প্ৰস্তাৱৰ মাজত আছে বৃহৎ পাৰ্থক্য, কাৰণ ওদালগুৰিৰ সম্ভাৱ্য উপ নিৰ্বাচন। ওদালগুৰিৰ বৰ্তমানৰ বিধায়ক বিটিআৰৰ ডেপুটি চিফ গোবিন্দ বসুমতাৰীয়ে এতিয়াও এৰা নাই পূৰ্বৰ পদবী। বিধানসভাতকৈ পৰিষদীয় ৰাজনীতিৰ প্ৰতি অধিক আগ্ৰহী বসুমতাৰীয়ে বিধায়ক পদ ত্যাগ কৰাৰো সম্ভাৱনা প্ৰকট হৈছে, আৰু সেয়ে হলে গোবিন্দ বসুমতাৰীৰ ঠাইত ৰিহন দৈমাৰীক প্ৰাৰ্থিত্ব প্ৰদানৰ চিন্তা কৰি পুনৰ দৈমাৰীলৈ মুকলি প্ৰস্তাৱ ইউপিপিএল দলৰ। কাৰণ বিগত নিৰ্বাচনতো ৰিহন দৈমাৰীৰ সন্মুখত গোবিন্দ বসুমতাৰীৰ বাহিৰে আন কোনো নেতা বিচাৰি পোৱা নাছিল দলটোৱে। আহি কণ্টেষ্ট কৰিব পাব নাপাব সেই কথাখিনি আমি নকওঁ, তেখেত আহিব বিচাৰিছে আহক, আমাৰ আপত্তি নাই, আমি ৱেলকাম কৰোঁ। আপুনি বিধায়ক পদ এৰিব নেকি যদি ৰিহন দৈমাৰী যদি আহে? সেই বিষয়টো এতিয়াই ক'ব পৰা নাযায়, চিটুৱেশ্যনটো কেনেকুৱা হয়, এনে পাৰ্টিত সোমোৱাৰ দুৱাৰ খোলা আছে। পিছে এনে প্ৰস্তাৱৰ পাছত কি হ'ব ৰিহন দৈমাৰীৰ সিদ্ধান্ত? ইতিমধ্যেই কংগ্ৰেছ মহাজোঁটৰ পৰা আঁতৰি অহাৰ কথা ঘোষণাও কৰিছে বিপিএফৰ একাংশ নেতাই, কিন্তু তৎসত্ত্বেও আনুষ্ঠানিক ঘোষণা কৰা নাই হাগ্ৰাবা মহিলাৰীয়ে। ওদালগুৰিৰ পৰা ধনদীপ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।